নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোৰে ভালনে? আপোনালোক সকলোকে পুনৰবাৰ মোৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ বাবে যিটো ভেকেঞ্চি খবৰ লৈ আহিছোঁ সেইটো প্ৰকাশিত হৈছে ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ শিৱসাগৰৰ পৰা প্ৰকাশিত হৈছে। ইয়াতে গ্ৰেড ফ'ৰৰ ভেকেঞ্চি আছে। গোটেইখিনি ভেকেঞ্চি ডিটেইলছ মই আপোনালোকক জনাই যাম। আপোনালোকে কেনেকৈ আবেদন কৰিব লাগে সকলোখিনি এই ভিডিঅ'টোত গম পাব। আপোনালোকে মাত্ৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়াহ'লে আপোনালোকে গোটেইখিনি ডিটেইলছ জানিব পাৰিব। গতিকে ইয়াতে ভেকেঞ্চিটো কিহৰ ভেকেঞ্চি হৈছে, ভেকেঞ্চিটো মই প্ৰথমতে কৈ দিছোঁ, পিয়নৰ ভেকেঞ্চি হ'ব ইয়াতে। আৰু ইয়াতে আপোনালোকে দেখিব পাৰিছে এজ লিমিটৰ ক্ষেত্ৰত ইউআৰৰ হ'লে 40 বছৰ, OBC MOBC হ'লে 43, SC হ'লে 45, ST প্লেন বা হিলছ হ'লেও 45, আৰু PWBDৰ ক্ষেত্ৰত 50 ইয়াৰ্ছলৈকে দিছে। ইয়াতে 4টা ভেকেঞ্চি আছে পিয়নৰ, 4টা ভেকেঞ্চিৰ কাৰণে এডভাৰটাইজমেণ্টটো প্ৰকাশিত হৈছে। আনৰিজাৰ্ভ কেটেগৰী হ'ব, অ'পেন কেটেগৰী, গতিকে সকলোৱে ইয়াতে আবেদন কৰিব পাৰিব। ইয়াতে আবেদনৰ কোনো অসুবিধা নাহে। আগষ্ট মাহৰ 18 তাৰিখলৈকে আবেদন কৰিব পাৰিব লাষ্ট ডেট। ইয়াতে চেলেৰীৰ ক্ষেত্ৰত খুব ভাল চেলেৰী, 12,000 পৰা 52,000লৈকে চেলেৰী, 3,900 আপোনালোকৰ গ্ৰেড পে থাকিব। ইয়াতে আপোনালোকে ইয়াতে এপ্লাই কৰিব লাগিব, ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে এপ্লাই কৰিব লাগিব। ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে কেনেকৈ আবেদন কৰিব লাগে এই বিষয়ত যদি আপোনালোকে নাজানে, তেনেহ'লে মই অলৰেডি ভিডিঅ' বনাই থৈছোঁ, ডেছক্ৰিপশ্যনত গৈ আপোনালোকে লিংকটো চাই ল'ব পাৰিব, লগতে ফৰ্মখন ডাউনলোড কৰিও ল'ব পাৰিব তাৰ পৰা আপোনালোকে। ইয়াতে আপোনালোকৰ কোৱালিফিকেশ্যন কি কি লাগিব, আপোনালোকৰ মিনিমাম কোৱালিফিকেশ্যন আপোনালোকৰ 8 পাছ কৰা হ'ব লাগিব। মেট্ৰিক পাছ কৰা হ'লে আবেদন কৰিব পাৰিব, কিন্তু তাৰ ওপৰত যদি আপোনালোকে হায়াৰ ছেকেণ্ডেৰী বা গ্ৰেজুৱেশ্যন কৰি দিয়ে আবেদন কৰিব নোৱাৰিব ইয়াতে আপোনালোকে। গতিকে আপোনালোকে 8 পাছ কৰা হ'লে ইয়াতে আবেদন কৰিব পাৰিব। আৰু আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ থাকিব লাগিব আপোনালোকে অসমৰ, সেইখিনি থাকিব লাগিব। এপ্লিকেশ্যন ফৰ্মখনৰ লগতে আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন খুব সুন্দৰকৈ ফিল আপ কৰিব, ভুল নকৰিব ফিল আপ কৰোঁতে। লগতে আপোনালোকে তাৰ লগত দিব লাগিব এজ চাৰ্টিফিকেট। এজ চাৰ্টিফিকেটৰ কাৰণে আপোনালোকে বাৰ্থ চাৰ্টিফিকেট নাইবা মেট্ৰিকৰ এডমিটটো দিব পাৰিব, যিহেতু আপোনালোকৰ 8 পাছৰ কাৰণে হয়, গতিকে আপোনালোকে এটা বাৰ্থ চাৰ্টিফিকেট দিব পাৰিব। তাৰপিছত লাগিব আপোনালোকৰ মাৰ্কশ্বিট লাগিব, আৰু 8ৰ ক্লাছ 8ৰ বা আপোনালোকে যদি মেট্ৰিকৰ দিয়ে তেতিয়াহ'লে, আৰু কাষ্ট চাৰ্টিফিকেট কৈছে ইয়াতে, কাষ্ট চাৰ্টিফিকেট লাগিব, বাৰ্থ চাৰ্টিফিকেট দিব, ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ দিব আপোনালোকে। আৰু আপোনালোকে বাই পষ্টৰ জৰিয়তে পষ্টেলৰ এড্ৰেছত আপোনালোকে এপ্লাই কৰিব লাগিব পষ্টৰ জৰিয়তে, আৰু আপোনালোকে নিজে গৈ ইয়াতে এপ্লাই কৰিব পাৰিব। গতিকে পষ্টেলৰ জৰিয়তে এপ্লাই কৰিলে আপোনালোকে ক'ত এপ্লাই কৰিব, দ্য ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ শিৱসাগৰ, পিন নাম্বাৰ 7856 40, আসাম। আৰু আপোনালোকে ড্ৰপ বক্সত গৈ তাতে এপ্লাই কৰিব পাৰিব ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ শিৱসাগৰ, তাতে আপোনালোকে গৈ ড্ৰপ বক্সতো থৈ আহিব পাৰিব যেতিয়া আবেদন কৰিব আপোনালোকে। কিন্তু আপোনালোকে এপ্লিকেণ্ট ইজ টু ফিল আপ দ্য ফৰ্ম অফ ব্লক লেটাৰ, ব্লক লেটাৰত লিখিব খুব সুন্দৰকৈ আপোনালোকৰ নামটো লিখিব, কোনটো পষ্টৰ কাৰণে এপ্লাই কৰিছে গোটেইখিনি ব্লক লেটাৰত লিখিব, লগত আপোনালোকৰ মোবাইল নাম্বাৰটো আৰু আপোনালোকৰ ইমেইল এড্ৰেছটো খুব ভালকৈ লিখিব, যাতে তেওঁলোকে আপোনালোকৰ সৈতে কণ্টেক্ট কৰিব পাৰে, কোনো ধৰণৰ ফল্চ ইনফৰ্মেশ্যন নিদিব। আগষ্ট মাহৰ 8 তাৰিখলৈকে 4 বজালৈকে সময়সীমা আছে, আপোনালোকে আবেদন কৰিব পাৰিব বুলি কৈছে। কেনেকুৱা ধৰণৰ কামবিলাক হ'ব দি দিছে জানে, পিয়নৰ কামবিলাক কেনেকুৱা ধৰণৰ থাকে, গতিকে কণ্টেক্ট নাম্বাৰটো ভালকৈ দিব, ইমেইল আইডি দিব, ইয়াতে বাৰে বাৰে কৈ দিছে। ইণ্টাৰভিউৰ কাৰণে আপোনালোকক মাতিব, তেওঁলোকে কণ্টেক্ট কৰিব। আৰু এই ক্ষেত্ৰত আপোনালোকে জানিব বিচাৰিলে www.shivasagarjudiciary.gov.inত গৈ আপোনালোকে ক'ত হ'ব ইণ্টাৰভিউ এই বিষয়ত সবিশেষ জানিব পাৰিব। অফিচিয়েল ৱেবছাইট ভিজিট কৰি থাকিব লাগিব, কোনো ধৰণৰ আপোনালোকৰ ছেপাৰেট কল লেটাৰ নাহে, অফিচিয়েল ৱেবছাইটতে আপোনালোকে গম পাব যে ইণ্টাৰভিউ আপোনালোকৰ কেতিয়া হ'ব। বহুতে এপ্লাই কৰে, এপ্লাই কৰি পিছত মোক সুধি থাকে, গতিকে মই ভিডিঅ'ত বাৰে বাৰে কৈ দিওঁ যে আপোনালোকে অফিচিয়েল নটিফিকেশ্যনটো, অফিচিয়েল যিটো ৱেবছাইট আছে সেইটো চেক কৰি থাকিব লাগিব। অফিচিয়েল ৱেবছাইটটোৰ বিষয়ে মই আপোনালোকক ভিডিঅ'টোত জনাই দি থাকোঁ প্ৰত্যেকটো ভিডিঅ'ত, যে কোনটো অফিচিয়েল নটিফিকেশ্যন আপোনালোকে চেক কৰিব লাগিব। গতিকে সেইটো আপোনালোকে যদি এপ্লাই কৰে আপোনালোকে সেইটো চেক কৰি থাকিব লাগিব ঘনাই ঘনাই, তেতিয়া আপোনালোকে গম পাব। আৰু ইয়াতে উল্লেখ কৰি দিছে যে অফিচিয়েল ৱেবছাইট ফ্ৰিকুৱেণ্টলি চেক কৰিব দিছে, আৰু কোনো ধৰণৰ আপোনালোকৰ যদি এপ্লাই ফল্চ ইনফৰ্মেশ্যন নিদিব ইয়াতে উল্লেখ কৰিয়ে দিছে, আৰু কোনোবা যদি আপোনালোকৰ এডভাৰটাইজমেণ্টটো কেঞ্চেল কৰে তো জনাই দিব বুলি কৈছে। গতিকে পিয়নৰ এই 4টা ভেকেঞ্চিৰ কাৰণে আপোনালোকে যদি 8 পাছ কৰি থৈছে, মেট্ৰিক পাছ কৰি থৈছে, আবেদন কৰিব বিচাৰিলে আবেদন কৰিব পাৰিব। চেলেৰী অত্যন্ত ভাল চেলেৰী দিব আপোনালোকৰ, গতিকে আপোনালোকৰ ভাল ভেকেঞ্চি হয় এইটো।
আবেদন করব কিবা ইয়াতে জানিবলগিয়া থাকিলে আপনাদের মোক সুধিব পাৰিব কমেন্টত সুধিব পাৰিব এই সম্পর্কে কিবা জানিবলগিয়া থাকিলে এপ্লাই করার প্রবলেম হলে আপনাদের মোক সুধিব পাৰিব এমপ্লয়মেন্ট এক্সচেঞ্জত আপনাদের রেজিস্ট্রেশন করা থাকিব লাগিব রেজিস্ট্রেশন নহলে নহব গতিকে রেজিস্ট্রেশন তো করে লব যদি করা হওয়া নাই গতিকে ভিডিওটি এতিয়ালৈকে যদি চাই আছে এটা লাইক করে দিব না পারব চ্যানেলটি যদি এতিয়া সাবস্ক্রাইব করা নাই সোনকালে সাবস্ক্রাইব করে লব এনেকুয়া ধরনের চাকরি আপডেটবুর রেগুলার পাবর আজিলে ইমানখিনি আসলে ধন্যবাদ।